নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। মহিলা টি টুৱেণ্টি বিশ্বকাপ হৈ আছে ছাউথ আফ্ৰিকাত আৰু মহিলা টি টুৱেণ্টি বিশ্বকাপৰ নিজৰ প্ৰথমখন গ্ৰুপ পৰ্যায়ৰ মেচত ভাৰতে চিৰ প্ৰতিদ্বন্দ্বী পাকিস্তানক পৰাস্ত কৰিছে। যথেষ্ট ভাল খবৰ গোটেই দেশবাসীৰ বাবে যে প্ৰথমতেই নিজৰ প্ৰথমখন মেচতে পাকিস্তানৰ দৰে এটা টীমক যিটো নেকি চিৰ প্ৰতিদ্বন্দ্বী হিচাপে জনা যায় হৰুৱাই তেওঁলোকে অত্যন্ত সুন্দৰ আৰম্ভণি কৰিবলৈ সক্ষম হৈছে। খেলখন ভাৰতৰ হৈ জেমিমা ৰড্ৰিগুৱেছ আৰু ৰিচা ঘোষ লগতে শেফালী ভাৰ্মাৰ পৰা সুন্দৰ বেটিং প্ৰদৰ্শন দেখা যায়। জেমিমা ৰড্ৰিগুৱেছে সুন্দৰ অৰ্ধশতকীয় ইনিংছ খেলে, তাৰ বাবে তেখেতক মেন অফ দ্য মেচ প্ৰদান কৰা হয় এইখন খেলত। সো খেলখনৰ কথা ক'বলৈ গ'লে প্ৰথমতে পাকিস্তানে বেটিং কৰিছিল আৰু প্ৰথমতে বেটিং কৰি তেওঁলোকে 150 ৰাণৰ টাৰ্গেট দিছিলে 20 অভাৰত। আৰু তেওঁলোকৰ যদি স্ক'ৰৰ কথা ক'বলৈ যায়, মুনিবাই 12, জাভেৰিয়ে 8, তেওঁলোকৰ অধিনায়ক বিস্মা মাৰুফে 68 ৰাণ কৰে সৰ্বাধিক 55টা বলত। দেন দাৰে 0, আমিনে 11 আৰু আই এছ আই 43 ৰাণৰ অৱদান দিয়া দেখিবলৈ পোৱা গৈছিল। আই এছ আৰ যিটো 43 ৰাণ সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ আছিল তেওঁলোকৰ বাবে। বাকী ভাৰতৰ বলিঙৰ কথা ক'বলৈ গ'লে দীপ্তি শৰ্মাই 1, ৰাধা যাদৱে 2, ভ্ৰষ্টাকৰে 1, এনেদৰে উইকেট লোৱা দেখিবলৈ পোৱা গ'ল। বাকী ভাৰতৰ বেটিঙৰ কথা ক'বলৈ গ'লে ভাৰতে টাৰ্গেটটো 19 নম্বৰ অভাৰত লাভ কৰা দেখিবলৈ পোৱা যায়। য়াস্তিকা ভাটিয়াই 17 ৰাণৰ অৱদান দিয়ে, শেফালী বৰ্মাই 33, জেমিমা ৰড্ৰিগুৱেছে শেষলৈকে নট আউট হৈ থাকে 38টা বলত, 53 ৰাণৰ গুৰুত্বপূৰ্ণ মেচ উইনিং নখেলে। হৰমনপ্ৰীত কৌৰ অধিনায়ক, তেখেতে 12টা বলত 16 আৰু ঋষা ঘোষে 20টা বলত 31 ৰাণ কৰি নট আউট হৈ থাকে। চ' খেলখনৰ কথা ক'বলৈ গ'লে 150 ৰাণৰ টাৰ্গেট আছিল যদিও এটা সময়ত ৰাণ বেছি হৈ গৈছিল বলতকৈ, গতিকে সেইবাবে শেষৰ ফালে আমি দেখিবলৈ পাইছিলোঁ যে অলপ ক্ৰুচিয়েল মোমেণ্ট দেখিবলৈ পোৱা গৈছিলে। বাকী পাকিস্তানৰ বলাৰসকলৰ কথা ক'বলৈ গ'লে তেওঁলোকে কেৱল মাত্ৰ 3টা উইকেটহে ল'বলৈ সক্ষম হ'ল। নাছৰাই 2টা আৰু লগতে ছাদিয়াই 1টা উইকেট দখল কৰিবলৈ সক্ষম হ'ল। এনেদৰে ভাৰতে প্ৰথমখন মেচ জিকি এটা সুন্দৰ আশা জগাই তুলিছে মহিলা টি টুৱেণ্টি বিশ্বকাপ জয়ৰ ক্ষেত্ৰত। আমি আশা কৰিছোঁ যে ইয়াৰ পাছৰ মেচসমূহ ভাৰতে জিকিবলৈ সক্ষম হওক। আৰু বৰ্তমান সময়ত এতিয়ালৈকে পইণ্টছ টেবুলৰ পইণ্টছসমূহ এনেকুৱা হৈ আছে, গতিকে ভাৰতৰ নিজৰ গ্ৰুপত ইংলেণ্ডৰ পৰা আটাইতকৈ বেছি ফাইট পাব বুলি আশা কৰা হৈছে। বাকী যিটো ইটো গ্ৰুপ আছে সেইটোতো গ্ৰুপ অফ ডেথেই হয়, তাত অষ্ট্ৰেলিয়া, ছাউথ আফ্ৰিকা, নিউজিলেণ্ড তিনিওটা টীমেই শক্তিশালী আছে। এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।